Hey guys, আজি morning morning একদম মই শাড়ী ব্লাউজ উলিয়াই ৰেডি হৈ লৈছো দেই কত যাম কি কৰো কৈ আছো চাই থাকক ভিডিঅটো Hey guys, আজি একদম হাজি কাছি মই ভিডিঅ ষ্টাৰ্ট দিছো সো মই যাও নানিহঁতৰ ঘৰলৈ ঘামি চাওক না মই ইমান বেছি ঘামো নাই গৰমত একো লগাব নোৱাৰো মুখত কি মই কমান লগালোহে ঘামি তেতি শেষ নানি ঘৰলৈ কাৰণ আজি এছ এছ এল চি ৰিজাল্ট দিছে আৰু আমাৰ চাহিলে মেট্ৰিক দিছিলে যিহেতু তাৰ ৰিজাল্ট ভাল হ'ল আলেকৰ আপোনালোকৰ দুৱাত চ' এতিয়া তাত খবৰ কৰিবলৈ যাওঁ আৰু মই সেইটো কাৰণে শাড়ী পিন্ধি লৈছোঁ কাৰণ মই শাড়ী পিন্ধি ভাল পাওঁ আৰু জেনেৰেল ক'লে সি শাড়ী পিন্ধিব নিদিয়ে সেইটো কাৰণে মই এতিয়া আমাৰ হাতৰ লগত যাম যে সেইটো কাৰণে শাড়ী পিন্ধি দিছোঁ ওলাই মেলি ৰেডি হৈ গ'লোঁ কিন্তু মোৰ কাণফুলিযোৰ পিন্ধিব আছে অকল চেইন নিপিন্ধো মই দেখিছোঁ নে মোৰ ডিঙিটো কেনেকুৱা ক'লা হৈ গৈছে এয়া মই চেইন পিন্ধিব নোৱাৰোঁ ডিঙি ক'লা হৈ যায় গৰমত কি কথা নাজানো কিবা এটা কৰিব লাগিব ট্ৰিটমেণ্ট চ' এতিয়া মই ৰেডি হ'লোঁ অলমষ্ট চ' এতিয়া আহি গ'লোঁ আম্মাহঁতৰ লগতে যাম আম্মাহঁতৰ ঘৰ পাই গ'লোঁ আৰু এতিয়া চাহিলক বিচাৰি ফুৰিছোঁ নাই সি সি আছে দোকানত ক'ৰবাত মই আহি মেলি পাই গ'লোঁ আৰু নানি ঘৰলৈ যাম আৰু এই এতিয়া আম্মাৰ পৰা দীঘল চেইন এটালৈকে পিন্ধি লৈছোঁ মেকুৰী মাত ডিঙিটো খালী খেলি লাগিছে বুলি কৈছোঁ আম্মাই সেইটো কাৰণে দীঘল চেইন এপাত পিন্ধি লৈছোঁ আম্মাৰ মই চুলিখিনি টাইটকৈ এগোচাকৈ বান্ধিহে লৈছোঁ কাৰণ মই বহুত বেছি মোৰ গৰম মই সহ্যই কৰিব নোৱাৰোঁ আৰু চুলিবোৰ ইমান কিবা কিবিকৈ থাকে ন মানে ষ্ট্ৰেট চুলিবোৰো চাগে ভালেই লাগিব অকণমান মেলি মেলি থাকিলে মোৰখিনি মানে ষ্ট্ৰেট নহয় মেলি থাকিবলৈ একদম কিবা লাগে আৰু এইটো কাৰণে ঠাণ্ডাত আকৌ মেলি ভাল পাওঁ গৰমত টাইটকৈ বান্ধি লৈছোঁ পূৰা ফাইনেলি ঘৰৰ পৰা ওলাই আহিছোঁ এই বহুত বেছি গৰম আৰু এতিয়া আম্মাই কিবা নাস্তা লৈছে আৰু মোৰ খাবলৈ মন গৈছে চৰবত চ' এতিয়া মই চৰবত খাম ভাইটিয়ে চৰবত মোকহে চৰবত দিব কৈছিলে এয়া চাহিলৰ নি মোলৈ আনিছে তাক খা মাকে খাম আৰু ইয়াৰে আমাৰ চাহিল আজি মেট্ৰিক পাছ চাছ কৰি একদম এইটো চৰবত খাবলৈ বহুত বেছি টেষ্টি গাইজ ৰখি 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 মোৰ অৱস্থা বেয়া হৈ গৈছে মই এনেই ইমান সোনকালে ওলাই আহিলোঁ চবৰে কাৰণে আকৌ ৰখি আছোঁ ঘৰত আহি ৰখিলোঁ ভাইকেইটাৰ কাৰণে এতিয়া আকৌ ৰখিছোঁ পিংকী মেহেঁতৰ ঘৰৰ আগত পিংকী মেহেঁতৰ কাৰণে গৰম উঠিছে বহুত বেছি টোপোলাত আপুনি লয় ফাৰ্ষ্টে খাই ল'ম চাহ ৰাতিপুৱাৰ পৰা চাহ খোৱাই নাই ইয়াতে খাম বুলি আহিছোঁ একেবাৰে চাহ খাবলৈ লৈছোঁ এতিয়া চাহ অকণমান খাই ল'ম আৰু দেই চাওঁ এতিয়া দাঁতটো কি কৰিবা অনিগনি তোৰ দাঁতটো মোক দে মোৰ দাঁতটো তই ল এতিয়া মই ওলাই আহিছোঁ বাহিৰলৈ ভিডিঅ' বনাবলৈ ইনষ্টাগ্ৰাম ৰিলচ দুটা বনাম বেছি নবনাওঁ কাৰণ বহুত বেছি গৰমী হাই গৰমী এতিয়া মই খোপা এটা বান্ধি লৈছোঁ দেই এনেকৈ আৰু মাইনীয়ে লগাই দিব মোক জবা ফুল আনি খোপাত তেতিয়া মই এটা ভিডিঅ' বনাম মানে খোপাত জবা ফুল লগাই দিব এতিয়া মাইনীয়ে পূৰা জবা ফুল দি বেৰি দিয়ে খোপাটো ঠিক আছে চাইড কৰি দিওঁ এইখন আঁঠুৱা দি গ'লে বেৰি থৈছে মাইনী হেৰি পুলি চাবলৈ চিপাই দিয়ে নহ'লে অ' ছাগলী পাতত নাই আম্মাই কৈছে মোক ছাগলী নিবলৈ মই ছাগলী নিনো দেই ছাগলীয়ে ফুলবোৰ খাই দিব মোৰ ঘামি মেলি অৱস্থা একদম কাঢ়ি লৈ গ'ল খোপাৰ ফুলজোল খুলি ল'লোঁ এতিয়া বিচাৰি যাওঁ মেক্সি এটা পিন্ধিবলৈ কাৰণ বহুত বেছি খৰম উঠিছে একদম পাগল হৈ যাম এতিয়া বেয়া ৰ'দ এনেই বনাবলৈ আহিলে ৰিলচ এটা কিন্তু মই বনালোঁ বাৰু এটা জানো কি হয় নাজানো ভাল হওক বেয়া হওক নাজানো মই এতিয়া চেঞ্জ কৰোঁগৈ আৰু
বেগামুচে বহুত বেছি ঠাণ্ডা লাগিছে, ইয়াত বহুত বেছি বৰফ পৰিছে, হয় নে চাহিল? লাগিছে অ, বহুত আৰাম লাগিছে এতিয়া। এয়া চাওকচোন পুপি গৰমত কেনেকৈ হিলি আছে, পূৰা গৰমত থাকিব পৰা নাই পুপিয়ে। আৰু এয়া মই একদম টিবুলৰ পানী বহুত ধুনীয়া ঠাণ্ডা, মই পূৰা ভৰি তিয়াই আছোঁ, মজা লাগিছে ঠাণ্ডা পানীটো ভৰি ধৰিব, পূৰা ভাল লাগিছে। আৰু এয়া বতাহ মাৰিছে, বহুত বতাহ মাৰিছে, সেইটো কাৰণে বাহিৰতে বহি আছোঁ, ভাল লাগিছে। আৰু অকণমান ভিডিঅ'ও কৰি দেখালোঁ, একদম ঠাণ্ডা কৰি পেলাইছে পৰিৱেশটো। আৰু এইফালে আমাৰ মহাতী আৰু আৰ্ভিধতে বৰশী বাই আছে, এয়া দেখিছেনে বতাহটো, দেখিছেগৈ ধৰিব পাৰিছে কিমান ধুনীয়া বতাহ এটা মাৰি আছে, অলপ বতাহ খাইছোঁ দেই এতিয়া। আই যেতিয়া মই আকৌ পটককেনে চেঞ্জ কৰি ল'লোঁ, চেঞ্জ কৰি পেলাই ওলাইছোঁ যাবলৈ কাৰণে হস্পিটেল, দিলে আমাৰ মহাতী গাটো অকণমান ভাল নাই, তেওঁ হস্পিটেল লৈ যাম, চ' সেইটো কাৰণে চুকাফালৈকে লৈ যাম। চ' এতিয়া মই পূৰা ভাতকেইটা দৰা দি খালোঁ আৰু ৰেডি হৈ গ'লোঁ যাবৰ কাৰণে, ভাত খাওঁতে ভিডিঅ' নকৰিলোঁ কাৰণ যাবলৈ দৰা দি কৰিছোঁ যে। আৰু এতিয়া আমি ওলাইছোঁ, পপিয়া ভাবিছে কি আমি ঘৰ যাব লৈছোঁ, পূৰা চাইছে আমাক সেইটো কাৰণে গাড়ীত যে যোৱা দেখিছে। আৰু এয়া চাহিলৰ স্কুলখন, যোনখন স্কুলৰ পৰা চাহিলে এতিয়া পাছ আউট হ'ল, চ' স্কুলখন অকণমান ভিডিঅ' কৰি ল'লোঁ, এইখন ৰজাবাৰী হাই স্কুল। আৰু এতিয়া আমি চুকাফা হস্পিটেল পামগৈ আৰু, এইয়া পাই গ'লোঁ। এইডোখৰ জেগা যে মোৰ বৰ ধুনীয়া লাগে দেখিবৰ কাৰণে, সেইটো কাৰণে সদায় মই ইবাৰ আহোঁতেও ভিডিঅ' কৰিছোঁ, আজিও কৰিছোঁ। আৰু এতিয়া সোমাই ফাৰ্ষ্টে আমি ল'ব লাগিব টিকেট, এয়া টিকেট ল'লোঁ, টিকেট লৈ এতিয়া য'ত ডক্টৰ বহিছে সেইডোখৰ জেগালৈ গৈ আছোঁ, মানে ইটো বিল্ডিং। চ' এতিয়া এয়া টিকেটটো জমা দিব লাগে ইয়াত, তাৰপিছত নামবোৰ মাতিব, চ' জমা দিলোঁ, জমা দি ওপৰলৈ আহিলোঁ। আই চি ইউত বৰমা এগৰাকী আছে, তেওঁক চাবলৈ আহিছিলোঁ, কিন্তু এতিয়া সোমাব নিদিয়ে, আই চি ইউত 4 বজাৰ পিছতহে সোমাবলৈ দিয়ে। চ' চোৱা নহ'লে এতিয়া ভাবিছোঁ অকণমান হস্পিটেলখনকে চাওঁ, যিহেতু সেইদিনা আহিছিলোঁ, যদিও চাবলৈ নহ'লে কাৰণ দৌৰাদৌৰিত আহিছিলোঁ আৰু নানাক চাবলৈ আহিছিলোঁ, চালোঁ আৰু গুচি গ'লোঁ। আজি অকণমান টাইম হাতত যিহেতু আছে, কাৰণ ডক্টৰে মহাতীক চোৱালৈকে অকণমান টাইম আছে, কাৰণ কেইবাজনো পেচেণ্ট আগত আছে, সেইটো কাৰণে ভাবিলোঁ মাহী মই আৰু ভাইটি অকণমান ওলাই আহিছোঁ, হস্পিটেলখন বোলো চাওঁ, চাৰিওফালে অকণমান চাইছোঁ, বহুত ধুনীয়াকৈ বনাইছে আৰু এতিয়াও বহুতখিনি বনাই আছে, বহুত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে। চ' সেইবোৰকে চালোঁ, ভাবিলোঁ আপোনালোককো অকণমান মই অভাৰঅল যোনটো ভিউ হয় সেইটো দি দিওঁ চুকাফা হস্পিটেলখনৰ। চ' এয়া বলক আপোনালোকো মোৰ লগত চাই ল'ব হস্পিটেলখন। চ' আইনুমাহঁতেও তাত বহি আছে, টাইম আছে, আমি অকণমান বাহিৰত হস্পিটেলখন চালোঁ, মই অহা নাছিলোঁ যিহেতুকে, অকণমান চাই মেলি ল'লোঁ, এতিয়া আকৌ যাওঁ তাত ডক্টৰ দেখুওৱা জেগালৈ। ইমান ধুনীয়া এনভাইৰমেণ্টটো, সেইটো কাৰণে অকণমান ফুৰি লোৱাৰ বতাহো যে মাৰিছে, সেইটো কাৰণে ভাল লাগিছে অকণমান। আৰু এয়া মিলিমাহী আৰু মহাতী আছে ৱেটিঙত, এতিয়া হাতে সোমাব আৰু, আৰু এয়া দেখাই হৈ গ'ল, মেডিচিন লৈও হৈ গ'ল, যাব এতিয়া মই থাকি যাম, চব যাবগৈ সিহঁতে। এতিয়া মই থাকি দিলোঁ আৰু, কাইলৈ আইনুমাক আল্ট্ৰাচাউণ্ড কৰাব লাগিব, কিবা কিবি কৰাবলৈ দিছে ৰিপৰ্ট চিপৰ্ট, সেইটো কাৰণে মই থাকি দিলোঁ, চব এতিয়া মোক এইটো গুচি যায়, চব যায়গৈ, মই নাযাওঁ কিন্তু গেঞ্জি। সেই গাইজ আমি দেখাই, মই মাইকটোও নানিলোঁ নহয়, মাইকটো লৈ নানিলে ভাল আছিলে, ভিডিঅ' এডিট কৰি থাকিব। সেই গাইজ আমি আইনুমাক দেখাই আহিলোঁ, চ' কালি আল্ট্ৰাচাউণ্ড আৰু কিবা ইউৰিন টেষ্ট কৰিবলৈ কাৰণে দিছে, চ' আম্মাহঁত চবটো গুচি গ'ল, মোক থৈ গ'ল, কাৰণ মিলিমিহি অকলে অকলে যিহেতু দিগদাৰ পাব সেইটো কাৰণে, আৰু তাত বহুত কিবা ফৰ্মেলিটিজ থাকে, চ' মিলিমিহি অকলে নোৱাৰিব, সেইটো কাৰণে মোক থৈ গ'ল। চ' কালি আইনুমাক লৈ সেইখিনি কৰি একেবাৰে ৰিপৰ্ট চিপৰ্ট লৈহে মই ঘৰলৈ যাব পাৰিম, থাকি দিলোঁ মই, আৰু বেয়াও লাগিছে এৰি থৈ যাবলৈ, তেওঁ গাটো অকণ ভাল লগা নাই যিহেতু। আৰু এতিয়া আম্মাহঁত গ'ল, যোৱাৰ পিছত ৰখি আছোঁ মই এনেই ছানছেটটো চাবলৈ ৰখি আছোঁ, যে ধুনীয়াকৈ ছানছেটটো দেখি দেখি আপা এই গছজোপাৰ পৰা এইয়া এই ধুনীয়া ছানছেটটো ইয়াৰপৰা দেখি, কিন্তু আজি ডাৱৰীয়া বতৰটোৰ কাৰণে অকণমান ডাঙৰ কথা হ'ল, অ'
ডাঙৰ কথা হ'ল যে মই চাৰ্জাৰ পাত নাই এনেকৈ থাকিম বুলি ভবা নাছিলোঁ ন, চাৰ্জাৰ নাই না, কাপোৰ নাই না, চাৰি পিনি আহিলোঁ কালি হস্পিটেল যাবলৈ, কাপোৰ নাই মোৰ ওচৰত। এতিয়া জেদ ৰাতি আহিলেহে হ'ব, কাপোৰ লৈ আনিব আৰু চাৰ্জাৰো লৈ আনিব, তেতিয়াহে মোৰ চাৰ্জ চাৰ্জ দিবলৈ কাৰণে সুবিধা হ'ব। তেনেহ'লে এতিয়া যাওঁ অকণ ভিতৰলৈ দেই। সেইটো চাওক কিমান ডাঙৰ হৈ গ'ল, আৰু এয়া চাব হা মেকুৰীৰ খেল। এতিয়া এই ঠোঙাটো যে বান্ধিছে বৰশী পাতত, তাত কি কৰিব, চাহিলে মেকুৰীটোক প্ৰথমতে দেখুৱাই লৈছে ঠোঙাটো দেই, তাৰপিছত পূৰা ঘূৰাই থাকিব আৰু মেকুৰীটো ইমানেই স্পীড দৌৰে নহয় সেই পাতৰ লগত, চাই এনেকুৱা জমনি লাগিছে। ব্লুটো পৰিছে মুখত আৰু আমিও পুৰা ব্লু ব্লু হৈ গ'লোঁ, ব্লু ব্লু কালাৰ হৈ গ'লোঁ। লাইট আছে যদিও বাহিৰত বহিবলৈ আহিছোঁ, কাৰণ বাহিৰত বৰ ধুনীয়া মিহি মিহিকৈ এটা বতাহ মাৰি আছে, মিহি মিহিকৈ এটা বতাহ মাৰি আছে, মজা লাগিছে ইয়াতে বহি থাকি। পুৰা ব্লু হৈ ওপৰখন গোটেই একদম ব্লু, ওপৰখন গোটেই ব্লু হৈ আছে আৰু ময়ো লগতে ব্লু হৈ আছোঁ। মই মেট্ৰিকৰ ৰিজাল্ট খবৰ কৰিবলৈ আহি হস্পিটেল যাবলগীয়া হ'ল, থাকিয়ে দিবলগীয়া হ'ল। এতিয়া আহিছে জনাব দোৱা কৰিব, শুনা লৈ ৰখি লৈছোঁ, এতিয়া দোৱা কৰিব জনাবে, আমি দোৱা শুনি। আৰু এয়া জনাবক দিবৰ কাৰণে মই উলিয়াই আছোঁ পোলাও, নানীয়ে বনাইছিলে, মোক মাইনীয়ে অকণমান ভিডিঅ' কৰি দিলে, তাকে ওলাই থাকোঁতে। হেই গাইজ, এতিয়া চাহ তাহ খাইবলৈ ল'লোঁ আৰু মোৰ চুলিত পূৰা তেল চিপকুকৈ লগাই দিলে মাইনীয়ে, চুলিখিনি বৰ বেয়া হৈ গৈছে, তেলখন লগাই লৈছোঁ। তাইক পঢ়াই দিব লাগে, এইবোৰ চব কিতাপ উলিয়াই লৈছোঁ, এতিয়া তাইক অলপ পঢ়াই দিওঁ। আলহীও আহি আছে কোনোবা কোনোবা, ৰুমতে বহি আছোঁ, মোৰ ইমান টোপনি আহিছে, চাহকণ খাই নহয়, চাহ খাই টোপনি ভাঙে, মোৰ টোপনি কিন্তু আহিছে, আজি কি হৈছে মই গম নাপাওঁ, চকু এনেকৈ মূৰত খাই গৈছেগৈ। এয়া মই চাহিলে খবৰ কৰা মানুহ ভৰ্তি, আৰু এইটো চবকৈ ডাঙৰ মানুহটো আহিছে দেই, এইটো এইটো আমাৰ ভাইটি। হেই গাইজ, আমি ভাত পানী খাই বৈ উঠিলোঁ, আলহী আহি আছিলে, চব আলহীৰ লগত কথা চথা পাতিলোঁ মেলিলোঁ, তাৰপিছত ভিডিঅ' কৰিব, নহ'লে ইমান মানে মোৰ ফোনটোত চাৰ্জ নাই যে মই সেইটো কাৰণে ভিডিঅ' বৰকৈ কৰা নাই, কিন্তু অকণমান অকণমান ক্লিপ যদি পাৰোঁ লৈছোঁ আৰু। চ' এতিয়া ভাত পানী খাই উঠি ভাবিছোঁ ব্লগটো, হা এতিয়া মই ভিডিঅ'টো শেষ কৰিবৰ কাৰণে বোলো ব্লগটো শেষ কৰা নাই, সেইটো কাৰণে ইমানকণ কৰি লওঁ, কাৰণ কাইলৈ আকৌ মোৰ ব্লগ বনাব দিগদাৰ হ'ব, নহ'লে 20% চাৰ্জ নাই এতিয়া মোৰ, কালি ভাইটিয়ে চাৰ্জাৰ আনিলেহে মোৰ হ'ব, চ' সেইটো কাৰণে। আৰু আজি এইটো ব্লগ মই ইমানতে শেষ কৰি দিওঁ, যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।